व्यवस्थाएं है देखे तो पूरा करिबो लागे धन्यवाद। লকডাউনৰ বাবে এতিয়া পথাৰত পচিবলৈ ধৰিছে বিঘাই বিঘাই শাক পাচলি। শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ ৰাজাবাৰী নাহৰবাৰী বালিগাঁও অঞ্চলত কৃষকসকলে সুদত ধন লৈ খেতি কৰি উৎপাদিত কৰা ফচলসমূহ বজাৰত বিক্ৰী কৰিব নোৱাৰাত এতিয়া পথাৰতে গেলি পচি যাবলৈ ধৰিছে বিঘাই বিঘাই মাটিৰ জিকা ভোল তিতাকেৰেলা বেঙেনা জলকীয়া বিলাহী ইত্যাদি। বহু কৃষকৰ এতিয়া তথৈবত অৱস্থা হৈছে কাৰণ ইয়াত বিঘাই বিঘাই তেওঁলোকে এনেধৰণে তিতাকেৰেলা খেতি কৰিছিলে। তিতাকেৰেলাৰ উপৰিও ইয়াত জিকা ভোল লেচেৰা মাহ জলকীয়া ইত্যাদি বিঘাই বিঘাই মাটি তেওঁলোকে খেতি কৰিছিলে আৰু বিক্ৰী কৰাৰ সময়তে আচলতে লকডাউন আৰম্ভ হ'ল। লকডাউনৰ বাবে আচলতে এতিয়া এইসকল কৃষকে বৃহৎ লোকচানৰ সন্মুখীন হ'ব লগা হৈছে। চাওক আচলতে যেনিয়ে দেখি তেনিয়ে আচলতে সেউজীয়া পৰিৱেশ, সকলোতে আচলতে কৃষিকাৰ্য, বিঘাই বিঘাই মাটি খেতি কৰিছিলে এইসকল কৃষকে। এতিয়া এনেধৰণে আচলতে খেতিতে গেলি পচি যোৱাৰ উপক্ৰম হৈছে। এয়া আছিলে জলকীয়া, জলকীয়াও তেওঁলোকে বিক্ৰী কৰিব পৰা নাই। বিঘাই বিঘাই মাটি কৰিছিলে খেতি, যদিহে কৃষি বিভাগ বা প্ৰশাসনে তেওঁলোকক অনুমতি দিয়ে তেওঁলোকে হয়তো বিক্ৰী কৰাৰ সক্ষম হ'ব এইসমূহ উৎপাদিত শাক পাচলি। মই পোনে পোনে কথা পাতিম যিসকল স্থানীয় কৃষক আছে, তেওঁলোকে বৃহৎ লোকচানৰ সন্মুখীন হ'ব লগা হৈছে। আপোনালোকে কি ক'ব, কি কি খেতি কৰিছিল? মানে বর্তমান আমার ইয়াত আমি 4-5 জন খেতিয়ক 20 বিঘা মানে খেতি স্কুলের লিজত লৈ করেছিলো। ইয়াত জলকীয়া আছে, লেচেরা মাছ আছে, তিতাকেরেলা আছে, জিকা আছে, বেগেনা আছে, তরমুজ আছে। আপনাদের নিজে এবিল হয়তো নিজে চাই আহিছে। তো এই লকডাউন মানে আরম্ভ হওয়ার আমার যে কৃষক, আমি মধ্যবিত্ত শ্রেণীর যখন লোক, আমি মানে মাজত পড়ি গৈছোঁ। দুখীয়াসকলে হয়তো সরকারের পৰা কিবা সা সুবিধা পাবলৈ সক্ষম হৈছে, সরকারের চাকরিসকলে তেওঁলোকো ডিউটি নকৰাকে হয়তো তেওঁলোকে দরমা পাবলৈ সক্ষম হৈছে। কিন্তু আমার মানে কৃষিজীবীর লগত যিসকল লোক জড়িত, আমার মধ্যবিত্ত শ্রেণীর যিসকল লোক, আমি মাজত পড়ি মরিছোঁ। আজি ইমান মানে আমার কৃষি উৎপাদন সামগ্রীসমূহ আমি বজার পোৱা নাই, বেচিবলৈ পৰা নাই, যার ফলত আমার মানে লাখে লাখে টকার ইয়াত লোকসানের নিচিনা দেখা গৈছে। আৰু খেতিয়ক আছে, আমি তেখেতসকলৰ পৰাও জানিব চেষ্টা কৰিম তেখেতসকলৰ মনৰ কথা। আসলতে কি ক'ব আপুনি, কি খেতি? আমাৰতো চাওক, আমি জিকা কৰিছিলোঁ, কেৰেলা কৰিছিলোঁ, জলকীয়া কৰিছোঁ, একো বিক্ৰী কৰিব নোৱাৰোঁ। এতিয়া আমাৰ ইমান টকা ধাৰ হৈ গৈছে, এতিয়া আমি ধাৰ কৰিব পৰা মানে খেতিৰ পৰা বেচিবও নোৱাৰোঁ। এতিয়া আমাৰ এনেকুৱা অৱস্থা হৈছে, খাব নোৱাৰোঁ। চৰকাৰৰ পৰা যে আমাৰ পৰা যে 1 টকা দিব সেইটোও নোৱাৰে, কিন্তু আমিতো এতিয়া এনেকৈয়ে মৰি আছোঁ, বিক্ৰী কৰিব নোৱাৰোঁ, আমি ক'ত লৈ যাম? হয়, নিশ্চয়কৈ আমি দেখুৱালোঁ এইসকল কৃষকৰ আচলতে দুৰৱস্থাৰ কাহিনী। কৃষি বিভাগ বা প্ৰশাসনে হয়তো এই দৃশ্য দেখি হয়তো কিবা পদক্ষেপ গ্ৰহণ কৰিলে নিশ্চয়কৈ আচলতে এইসকল কৃষকে উপকৃত হ'ব। লখিমপুৰৰ লালুকত জামাতিৰ ৰহস্যজনক মৃত্যু, স্বাস্থ্য